আমাৰ বেজি চেজি দি মেলি আহিলোঁ আৰু এইফালে আহোঁতে বহুত দেৰি হৈ গ'ল আৰু বোলে কামো আছিলে এইবোৰ কৰিলাম মেলা হৈ গ'ল সেইকাৰণে এতিয়া আদৰ্শ আমাৰ লখিমপুৰ ফেমাছ হোটেল আদৰ্শ নিৰামিষ খাবলৈ কাৰণে বৰ ভাল এখন হোটেললৈ আহিছোঁ মই আহি আছোঁ আৰু এইফালে ভাতৰ অৰ্ডাৰ দিলেই নিৰামিষ আহাৰ খাবলৈ কাৰণে আদৰ্শলৈ আহি যাব বোলে আমাৰ বেটা মা আছে ষ্টাৰ বহিছে আমি খাই লওঁ আৰু তাৰপৰা ব্লগ ব্লগ পাই আছোঁ এই চাওক আমাৰ নিৰামিষ চব্জি আহি গ'ল আৰু আহিব আৰু বহুত ভাল লাগে ইয়াত খাই আপোনালোকে আহিব ইয়ালৈ আদৰ্শ হোটেল আমাৰ হোটেলৰ ভাত পানী খোৱা মেলা হৈ গ'ল দেখিলে আৰু এতিয়া আমাৰ বেটা কোচিং লৈছে ক্ৰিকেটত আপোনালোকক কৈ দিলোঁ এতিয়া আৰু এই তাৰ কাৰণে বেট চাই আছে এয়া কাপোৰ দেখালোঁ আপোনালোকক দেখিলে আগৰ ভিডিঅ'ত আৰু এতিয়া বেট চাই আছে কিন্তু বেটখন ল'বলৈ মনা কৰিলে আৰু যে তাক অনলাইনত আনিম বুলি কৈছে সেইকাৰণে সি লোৱা নহ'লে আৰু এইফালে মাহীটো ল'ৰা দোকান আছে কেৱেৰত টাউনতে
মোবাইল দোকান, তাতে তার কাপড় চেঞ্জ করে ললো। কাপড় লো আইছিল যে বল লাবলে বলে বল লওয়া নহলে আর এই কাপড়জো চেঞ্জ করে ললে আর হি পিনি ললে তাক এটা মানে থই দিম যাম আর ইয়াপা মানে মমা যাব, মমা লড়াটো যায় ইউ যায় মমা লড়াটো লগত ইউ যাব আর কালতে মমাই লৈ যাব, কারণ ইয়াতে দোকানটো রাখিব দিলো আর আমি যাম গিয়া ঘরলে বলক দিয়ালে ঘর গিয়ে একবার লগ পাইছো। আমি আহি ঘর পালোহি, কিন্তু একটা ঘটনা হয়ে গেল, গাড়িত চাবি থাকি গেল আর তলা তাতে ভাঙিব লাগিব মানে মানে আমি যাওঁতেতো গাড়ীতে গৈছিলোঁ, সেই চাবিটো থাকি গ'ল, আমি গুচি আহিলোঁ টমটমত, তলা থাকি আহিলোঁ, এতিয়া তলাটো খুলিব লাগিব, ভাঙিছে মাৰ তললি এভাগে এইটো কি হয় তাৰপৰা যোনজনৰ এতিয়া ভালেই বাৰু, এয়া যোনজন হৈ আছে ভালেই বাৰু এতিয়া বৰ্তমান, কিন্তু নাজানো আৰু জ্বৰ উঠিব বুলি কৈছে, সিহঁতি জ্বৰ মানে তিনিটা বেজি দিছে, চাৰিটা বেজি আছিলে কিন্তু তিনিটা বেজি দিবলগীয়া, আৰু এটা বেজি নাথাকে নাপালে অহা মাহ দিব লাগিব, তেনেকৈ আহি পাই গৈছোঁ আৰু। এই আমাৰ হেক্সু বিলেটি তলা কাটি আছে দিছেনে, চিমচন্দা আৰু এই ভাইটিটো কাটিং কৰি আছিলে বমাহঁতকো, মায়ে মানে মাৰটোত মাৰিছিলে, তলাটো বহুত পুৰণা যে সেইকাৰণে ভাঙিব নোৱাৰিলে, মায়ে মাতি আনিলে সিহঁতক, সেয়া এইটো কাটি দিছে, এই আমাৰ তলা কটা হৈ গ'ল চক। আহি এটা পাকঘৰ কিয় হেৰে কোৱা আকৌ কি হ'ল কি কৰিছে দেখিছে নে, এইবোৰ বলটো মানে আলুম লুম হৈ থাকে যে সেইখিনি ফুটাখিনি ওলাই থাকে এইখিনি পৰিছে গেছত জ্বলাই লৈ, এয়া বল পুৰি লৈ মানে সেইখিনি পুৰি লৈ লাগি গ'ল, কেনেকুৱা লাগিলে বল ভাল লাগিলে, এয়া আহি ৰ এতিয়াৰ পৰা ভৰি হাত চাই ধুই ল'ব, তাৰপৰা আৰু লগ পাই চব জুই সেইটো কোন হয় ভৰি দুই ধুই আহ দেউতা, ভৰি দুই আহ বেটা পুৰি দিলে। আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ, যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক এটা কৰি দিব আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব, ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।